মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকৰ টিচাৰ ৰাজকুমাৰ পাঠক আজি এই ভিডিঅটো তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 3 অসমৰ সংস্কৃতি নামৰ পাঠটোৰ মই তোমালোকক পাঠভিত্তিক গোটেইবিলাক প্ৰশ্ন উত্তৰ কৰাই দিম গতিকে তোমালোকে এই পাঠভিত্তিক প্ৰশ্নবিলাক তোমালোকৰ বহিত টুকি পেলাবা আৰু এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে মনত ৰাখিবলৈ যত্ন কৰিবা গতিকে বলা আমি ভিডিঅটো আৰম্ভ কৰো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া চোৱা তোমালোকৰ এই অসমৰ সংস্কৃতি নামৰ পাঠটোৰ আৰম্ভণিতে থকা প্ৰশ্নবিলাক এনে ধৰণৰ ইয়াত 1 নম্বৰত আমাক ক খ গ ঘ ঙ পাঁচটা প্ৰশ্ন দিছে এই প্ৰশ্নটোৰ প্ৰথম প্ৰশ্নটো এনেকুৱা হৈছে অসমত বাস কৰা জনজাতিসকলৰ নাম লিখা এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল আমি পাঠটো হেদিনাখন আলোচনা কৰোঁতে আমি অসমত বাস কৰা ভালেমান জনজাতিৰ নাম পাইছিলো গতিকে আমাক এই জনজাতিসকলৰ নাম ইয়াত উল্লেখ কৰিব গৈছে গতিকে ইয়াৰ উত্তৰটো এনে ধৰণে লিখিবা তোমালোকে যে অসমত বাস কৰা জনজাতিসকলৰ নাম হৈছে বড়ো কছাৰী দেউৰী তিৱা গাৰু ডিমাছা মিচিং আদিবাসী আৰু ৰাভা গতিকে তোমালোকে এই অসমৰ জনজাতিসকলৰ নাম এনেদৰে লিখিবা তাৰ পিছত খ দিছে কিছুমান আ অলংকাৰৰ নাম লিখা এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল আমি অসমৰ সংস্কৃতি নামৰ পাঠটোত ভালেমান আমাৰ পৰম্পৰাগত অসমীয়া থলুৱা আ অলংকাৰৰ নাম পাইছিলো ইয়াত তোমালোকক খ নম্বৰত সেই আ অলংকাৰবিলাকৰ নাম লিখিব কৈছে ইয়াৰ উত্তৰটো এনেকুৱা ধৰণৰ হ'ব সেই আ অলংকাৰৰ নাম হৈছে গেৰু জুনবিৰি ঢোলবিৰি গামখাৰু লুকাপাৰ খোপাফুল কাণফুল গলপতা আঙুঠি থুৰিয়া দুগদুগী নাকফুল ইত্যাদি গতিকে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰে লিখিবা তাৰ পিছত গ তিনিটা নৃত্যৰ নাম লিখা আমি পাঠটোত বিভিন্ন ধৰণৰ নৃত্যৰ নাম পাইছিলো ইয়াত আমাক যিকোনো তিনিটা নৃত্যৰ নাম উল্লেখ কৰিব কৈছে গতিকে এই উত্তৰটো এনে ধৰণে লিখিবা তোমালোকে দেউৰী নৃত্য ঝুমুৰ নৃত্য আৰু খেৰাই নৃত্য তোমালোকে মন গ'লে বেলেগ বেলেগ নৃত্যৰ নামো লিখিব পাৰা মই তোমালোকক এই তিনিটাই লিখাই দিছো আৰু কিতাপত বেলেগ নৃত্যৰ নাম আছে তোমালোকে ইচ্ছা কৰিলে লিখিব পাৰিবা তাৰপৰা ঘ চোৱা প্ৰাচীন কালত অসমলৈ অহা তিনিটা জনগোষ্ঠীৰ নাম সেইদিনাখন মই তোমালোকক কৈছিলো যে প্ৰাচীন কালত অসমলৈ আমাৰ কেইবাটাও জনগোষ্ঠী আহিছিলে তাৰে আমাক তিনিটাৰ নাম লিখিব কৈছে সেই তিনিটাৰ নাম হৈছে অষ্ট্ৰিক তিব্বতধৰ্মী আৰু ককেশীয় এইটো কথা মনত ৰাখিবা তাৰ পিছত উঙ সুধিছে আমাক চাউলৰ পৰা তৈয়াৰ কৰা চাৰিবিধ খাদ্য বস্তুৰ নাম লিখা এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল আমাৰ অসমীয়া সমাজত পৰম্পৰাগতভাৱে চাউলৰ পৰা বিভিন্ন ধৰণৰ খাদ্য বস্তু তৈয়াৰ কৰা হয় আমাৰ কিতাপত ভালেমান ধৰণৰ খাদ্য বস্তু দিয়া আছে আৰু তোমালোকেও জানা যে আমাৰ চাউলৰ পৰা বিভিন্ন ধৰণৰ খাদ্য বস্তু প্ৰস্তুত কৰা হৈছে আৰু সেইবিলাকৰ নাম তোমালোকে জানা গতিকে ইয়াত মই যিকোনো চাৰিবিধ আমাক লিখিব কৈছে গতিকে মই তোমালোকক ইয়াত যিকোনো চাৰিবিধৰ নাম লিখি দিছো যেনে চিৰা মুড়ি হুৰুম আৰু সান্দহ গতিকে তোমালোকে এই 1 নম্বৰত থকা যিমানবিলাক প্ৰশ্ন আছে এইদৰে কৰি পেলাবা এতিয়া আমি পিছৰ প্ৰশ্নটো চাওঁ বলা এতিয়া 2 নম্বৰতে ক আৰু খ অংশ মিলাব দিছে আমাৰ এইফালে ক আছে এফালে খ আছে আমি ইফালৰ পৰা ইফালে মিলাব লাগে মই তোমালোকক মিলাই দিছো তোমালোকে এৰেদৰে চাই মিলাই পেলাবা বড়োৰ লগত মিলিব দখনা কাৰণ বড়োসকলৰ এটা জাতীয় সাজপাৰ হৈছে দখনা গতিকে এটো এফালে মিলিব তাৰপৰা ডিমাছাৰ জাতীয় এজুৰ জাতীয় সাজপাৰৰ নাম হৈছে ৰিজামফাই গতিকে এফালে লিখিবা কাৰ্বিসকল এফালে পিনি মিলিব আৰু অসমীয়াসকলৰ মেখেলা মিলিব গতিকে এই কংখৰ লগত খংখ মিলোৱা কথাখিনি তোমালোকে এনেদৰে মই যেনেদৰে তোমালোকক দেখাই দিছো তোমালোকে তেনেদৰে মিলাই পেলাবা এতিয়া আমি চাওঁ 3 নম্বৰতে আমাক খালি ঠাই পূৰ কৰিব দিছে মই তোমালোকক খালি ঠাই কিটা কৰাই দিছো আমাক প্ৰথমে কত সুধিছে খেৰাই পূজা সকলে পালন কৰে কোন সকলে খেৰাই পূজা পালন কৰে আমি কিতাপত পাইছিলো বড়ো সকলে তাৰপৰা খ কাৰ্বি সকলৰ ঘাই উৎসৱ কি এইটো আমি পাইছিলো যে ৰংকাৰ আৰু হেটছা হল কাৰ্বি সকলৰ ঘাই উৎসৱ গতিকে এই খালি ঠাইত ৰংকাৰ আৰু হেটছা লিখিব লাগিব গ মিচিং সকলে পালন কৰে ইয়াত লিখিব লাগিব আমি আলি আই লিগাং কাৰণ আমি জানো যে মিচিং সকলৰ প্ৰধান উৎসৱ হল আলি আই লিগাং গতিকে এই খালি ঠাইত আমি আলি আই লিগাং লিখিব লাগিব ঘ ডিমাছা সকলৰ ঘাই উৎসৱ আমি কিতাপত পঢ়োতে পাইছিলো যে ডিমাছা সকলৰ ঘাই উৎসৱ আছিল ৰাজনিক গাব্ৰা আৰু হানিক গাব্ৰা গতিকে এই খালি ঠাইত দুটাত এই ৰাজনিক গাব্ৰা আৰু হানিক গাব্ৰা লিখিব লাগিব গতিকে আমি 3 নম্বৰ যিমানখিনি খালি ঠাই দিছে আমি এইখিনি এনেদৰে পূৰণ কৰিব লাগিব তোমালোকৰ কিতাপত এই খালি ঠাইবিলাক ধুনীয়াকৈ কৰি পেলাবা এতিয়া আমি 4 নম্বৰ প্ৰশ্নটো লাগবাহু 4 নম্বৰ আমাক সুধিছে যে অসমীয়া সংস্কৃতি বুলিলে কি বুজা চোৱা ছাত্ৰ-ছাত্ৰীসকল হেদিনাখন আমি পাঠটো আলোচনা কৰোঁতে একদম আৰম্ভণিতে ওলাইছিলে যে অসমীয়া সংস্কৃতি মানে কি হেদিনা আমি কৈছিলো যে আমাৰ অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ লোক বাস কৰে আৰু প্ৰতিটো জাতি জনগোষ্ঠীৰ নিজৰ ভাষা সাহিত্য সাজপাৰ
অলংকাৰ এনেকুৱা বিভিন্ন ধৰণৰ নিজৰ নিজৰ হুকিয়া স্বকীয় বৈশিষ্ট্য আছে আৰু এই গোটেই জাতি জনজাতিৰ বিলাকৰ সংস্কৃতিৰ মিলি যেটো এক স্বকীয় সংস্কৃতি গঢ়ি দিছে হেতুকে আমি অসমীয়া সংস্কৃতি বুলি ক'ব পাৰো নহয় জানো ছাত্ৰ ছাত্ৰীসকল গতিকে ইয়াৰ উত্তৰটো এনেকুৱা ধৰণৰ হ'ব যে অসমত বাস কৰা সকলো জাতি জনগোষ্ঠীৰ ভাষা সাহিত্য সংগীত নৃত্য আচাৰ ব্যৱহাৰ হাসপাৰ অলংকাৰ বিবাহৰ পদ্ধতিৰ লগতে ধৰ্মীয় ধাৰণা পৰম্পৰাগত সমন্বয় সাধিত হৈ যে সংস্কৃতি গঢ় লৈ উঠিছে তাকে অসমীয়া সংস্কৃতি বোলে গতিকে এটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন গতিকে এই প্ৰশ্নটোৰ মাজত আমাৰ অসমৰ গোটেই যেটো সংস্কৃতিৰ পটভূমি হে কথাটো হুমাইছে গতিকে তোমালোকে এই প্ৰশ্নটো ভালদৰে মনত ৰাখিবলৈ যত্ন কৰিবা আৰু ইয়াৰ মাজত অন্তৰ্নিহিত হৈ থকা কথাখিনি তোমালোকে বুজিবলৈ যত্ন কৰিবা এতিয়া আমি পিছৰ প্ৰশ্নটো চাও পিছৰ প্ৰশ্নটো হৈছে অসমীয়া সংস্কৃতিক অধিক শক্তিশালী ৰূপত গঢ়ি তোলা মহাপুৰুষ গৰাকীৰ নাম কি মহাপুৰুষ গৰাকী অসমীয়া সংস্কৃতিত আগবঢ়োৱা অৱদান সমূহ কি দেশৰ ছাত্ৰ ছাত্ৰীসকল অসমীয়া সংস্কৃতি গঢ়ি তোলাত আমাৰ যি গৰাকী মহাপুৰুষৰ অৱদান আছিল হে মহাপুৰুষ গৰাকীৰ নাম হৈছিল শ্ৰীমন্ত শংকৰদেৱ হে কথাটো আমি যেতিয়া কিতাপৰ বিষয়বস্তুবিলাক আলোচনা কৰিছিলো আমি পাইছিলো গতিকে ইয়াৰ উত্তৰটো তোমালোকে এনেকৈ লিখিবা যে মহাপুৰুষ গৰাকীৰ নাম হৈছে শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ গৰাকীয়ে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ জৰিয়তে অসমীয়া জাতিৰ গঠন প্ৰক্ৰিয়া অধিক সংহত আৰু গতিশীল কৰি তোলে হে কথাটো আমি হেদান খুব সুন্দৰভাৱে আলোচনা কৰিছিলো তেওঁ নামঘৰ সত্ৰ গীতপদ ভাওনা খুলতাল সত্ৰীয়া নৃত্য আদি সৃষ্টি কৰি অসমীয়া সংস্কৃতিক এটা স্বকীয় ৰূপত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য অৱদান আগবঢ়াইছিল গতিকে ছাত্ৰ ছাত্ৰীসকল যে অসমীয়া সংস্কৃতিৰ যেটো মূল ভেটি বা বুনিয়াদ হেতু গঢ়ি তোলাত মহাপুৰুষ শংকৰদেৱে যিখিনি অৱদান আগবঢ়াইছিল সেই অৱদানৰ ভিত্তিতে আমাৰ আজি অসমীয়া সংস্কৃতি বুলিলে আমি যি এক স্বকীয় বৈশিষ্ট্যৰে ভৰা এটা সুন্দৰ সংস্কৃতি কথা বুজি পাওঁ সেই সংস্কৃতিটোৰ গঢ়ি তোলাৰ ক্ষেত্ৰত মহাপুৰুষ শংকৰদেৱৰ অৱদান আছিল অতুলনীয় গতিকে এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এই ধৰণে লিখিবা এতিয়া আমি 6 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছো 6 নম্বৰত আমাক কেইটামান সমুটুকা লিখিব কৈছে আমাক প্ৰথমে ক দিছে উৎসৱ পাৰ্বণ মই সমুটুকা কিটা তোমালোকক লিখি দিছো এইদৰে তোমালোকে এইদৰে লিখি পেলাবা এটা কি লিখি দিছো চোৱা প্ৰতিটো জাতি জনগোষ্ঠীৰে নিজৰ নিজৰ সংস্কৃতিৰ সৈতে জড়িত নিজা স্বকীয় উৎসৱ পাৰ্বণ থাকে এই কথাটো আমি কৈছো ইতিমধ্যে যে প্ৰতিটো জাতিয়ে নিজৰ নিজৰ ধৰণে কিছুমান হুকিয়া উৎসৱ পাৰ্বণ পালন কৰে উদাহৰণস্বৰূপে অসমীয়াসকলৰ বিহু বড়োসকলৰ বৈশাখ আৰু খেৰাই পূজা মিচিংসকলৰ আলি আই লিগাং আদি উৎসৱ পাৰ্বণ এনেকুৱা কিছুমান পৰম্পৰাগত কাৰ্যালয়ৰ সমষ্টি যিবোৰৰ জৰিয়তে এটা জাতি বা জনজাতিৰ সভ্যতা সংস্কৃতিৰ প্ৰতিফলন হয় এনে উৎসৱ পাৰ্বণ কৃষিভিত্তিক ধৰ্মীয় সামাজিক আদি বিভিন্ন ধৰণৰ হ'ব পাৰে যিবোৰে এটা জাতি বা জনজাতিৰ স্বকীয় বৈশিষ্ট্য দাঙি ধৰাত সহায় কৰে গতিকে এই সমুটকাটো মই তোমালোকক এনে ধৰণে লিখি দিছো তোমালোকেও চাই লিখি পেলাবা আৰু কথাখিনি মনত ৰাখিবলৈ যত্ন কৰিবা এতিয়া আমি পিছৰ সমুটকাটো আগবাঢ়ো পিছৰ সমুটকাটো আমাক লিখিব কৈছে বাদ্যযন্ত্ৰৰ ওপৰত এই উত্তৰটো এনেকৈ ধৰণে মই লিখিছো তোমালোকে লিখি পেলাবা যে বাদ্যযন্ত্ৰ বুলিলে সংগীতৰ উপযোগী শব্দ সৃষ্টিকাৰী বিশেষ বস্তুবিলাককে বুজা যায় বৰ্তমান সংগীতৰ জগতখনত ব্যৱহৃত হোৱা আধুনিক বাদ্যযন্ত্ৰ বুলিলে গিটাৰ পিয়ানো কিবোৰ্ড হাৰমনিয়াম তবলা সেতাৰ ড্ৰামছেট ট্ৰাম্পেট আদি বিলাককে বুজা যায় যিবোৰক বাদ দি আধুনিক সংগীতৰ কথা ভাবিব নোৱাৰি ইয়াৰ উপৰি অতি পুৰণি কালৰ পৰা অন্য কিছুমান বাদ্যযন্ত্ৰ নৃত্য গীত আদিৰ সৈতে জড়িত হৈ আহিছে যেনে ঢোল খোল পেঁপা টুকাৰি তাল বাঁহী হিঙা বিন গগনা টকা জাক লোকবাদ্য বুলি ক'ব পাৰি আৰু এই লোকবাদ্যবিলাকে এটা জাতিৰ কলা সংস্কৃতিৰ স্বকীয় বৈশিষ্ট্য বহন কৰিছে গতিকে ছাত্ৰ ছাত্ৰীসকল চোৱা বাদ্যযন্ত্ৰৰ যিটো সমুটকা মই তোমালোকে এনেদৰে লিখি দিছো গতিকে তোমালোকে এনেদৰে লিখি পেলাবা এতিয়া আমি গ নম্বৰতে দিছা নৃত্য গীতৰ ওপৰত সমুটকা লিখিবলৈ আমি এই সমুটকাটো এনে ধৰণে লিখিছো যে সাধাৰণতে নৃত্য গীত বুলিলে বিশেষ ভংগীমাৰে শৰীৰৰ অংগ পতংগ যেনে হাত ভৰি কঁকাল চকু মুখ মূৰ আদি সঞ্চালন কৰাকে বুজা যায় আনহাতে গীত বুলিলে কোনো কথাক সুৰ তাল লয় দি বাদ্যযন্ত্ৰৰ সহায়ত গোৱা কাৰ্যকে বুজা যায় এই নৃত্য গীতৰ দ্বাৰা মানুহে ৰং ৰহইচ আনন্দ প্ৰকাশ কৰে প্ৰতিটো জাতিৰে নিজৰ নিজৰ
স্বকীয় নৃত্যগীত আছে যিবোৰে জাতিটোৰ পৰম্পৰাগত বৈশিষ্ট্য বহন কৰি আহিছে উদাহৰণস্বৰূপে অসমীয়া সকলৰ বিহু নৃত্য গীতৰ কথাকে ল'ব পাৰি এই বিহু নৃত্য গীতে অসমীয়া জাতিৰ কলা সংস্কৃতিক স্বকীয় ৰূপত বিশ্ব দৰবাৰত তুলি ধৰিবলৈ সক্ষম হৈছে গতিকে এই নৃত্য গীতৰ চমুটকাটো মই তোমালোকক এই ধৰণে কৰাই দিছো আৰু এটা কথা চোৱা মই তোমালোকক এটো কৰাই দিছো তোমালোকে যে মোৰ ধৰণে লিখিব লাগিব কোনো কথা নাই যদি তোমালোকে ইয়াতকো ভালদৰে লিখিব পাৰা তেনেহলে লিখিবলৈ চেষ্টা কৰিবা এতিয়া আমি পিছৰ সমুটকাটোলৈ আগবাঢ়িছো হেতু হল ৰীতি-নীতি এতিয়া গড় নম্বৰ দিছে আমাক ৰীতি-নীতি এই ৰীতি-নীতিৰ সমুটকাটো মই তোমালোকে এনেদৰে কৰাই দিছো মই পঢ়ি দিছো তোমালোকে মন দি যাবা যে ৰীতি-নীতি হল এনে কিছুমান নিয়ম বা লোকবিশ্বাসৰ আধাৰত প্ৰচলিত হৈ অহা কাৰ্যাৱলীৰ সমষ্টি যিবোৰ যিকোনো এটা জাতিৰ মাজত পৰম্পৰাগতভাৱে সভ্যতাৰ ক্ৰমবিকাশৰ আৰম্ভণিৰ পৰা চলি আহিছে এনে ৰীতি-নীতিৰ হৰভাগে সামাজিক আৰু ধৰ্মীয় লোকবিশ্বাসৰ ওপৰত প্ৰতিষ্ঠিত অৱশ্যে এনে কিছু ৰীতি-নীতিৰ বৈজ্ঞানিক যুক্তিযুক্ততা নথকা নহয় এনে ৰীতি-নীতি সমূহৰ মূল উদ্দেশ্য হ'ল মানুহৰ সমাজত সামাজিক সুস্থিৰতা সুখ শান্তি সমৃদ্ধিশালী আৰু সুস্বাস্থ্য বজাই ৰখা গতিকে এতিয়া ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই যিটা আমি সমুটকা পালো আমি 4টা ইয়াত সমুটকা আমাক দিছে গতিকে এই সমুটকাবিলাক তোমালোকে ভালদৰে প্ৰথমে উত্তৰবিলাক লিখি এই কথাবিলাক মনত ৰাখিবলৈ যত্ন কৰিবা আৰু প্ৰতিটোৰে অৰ্থ বুজিবলৈ যত্ন কৰিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই এই প্ৰশ্নবিলাকৰ উত্তৰ কেনেদৰে কৰিছো বুজি পাইছা তোমালোকে এই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকৰ বহুত সুন্দৰভাৱে কৰি পেলাবা গতিকে আজি ভিডিঅ'টো এখিনতে সামৰিম তোমালোকে মোৰ যদি এই ভিডিঅ'বিলাক চাই উপকৃত হৈছা আৰু মোৰ এনেবিলাক ভিডিঅ' অতি সহজে আৰু সোনকালে পাবৰ বাবে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰা আৰু গতিকে আজি ভিডিঅ'টো এখিনতে সামৰিছো ধন্যবাদ